সরকারৰ কোনো ব্যক্তিৰ প্ৰতি মায়া মোহ নাই হিলহাকুত উচ্ছেদ চলিছে চলিবই মাত্ৰ 200-300 পৰিয়াল উচ্ছেদ হৈছে আমাক ধন্যবাদ জনাই লোকসকল গুচি যাব লাগে কোনো এৰা গেৰা লোকৰ ভাষ্য নহয় এয়া ৰাজ্যৰ সন্মানীয় মুখ্যমন্ত্ৰীৰ মুখতে এই দাম্ভিক মন্তব্য চতুৰ্থবাৰলৈ কামৰূপ মহানগৰ জিলা প্ৰশাসনে গুৱাহাটী স্থিত হিলহাকুৰ জলাশয়ত ভূমিত চলালে নিৰ্বিচাৰ উচ্ছেদ অভিযান কেঁচা ঘৰৰ পৰা সাধাৰণ ৰাইজৰ বৃহৎ অট্টালিকালৈকে এফালৰ পৰা বুলডোজাৰেৰে মহতিয়াই গ'ল ৰাইজে জীৱনজোৰা কষ্টৰে সজা ইটোৰ পিছত সিটো সপোনৰ ঘৰ এই উচ্ছেদ অভিযানৰ বিৰুদ্ধে ৰাজ্যৰ সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পাছতে এইবাৰ মুখ খুলিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উচ্চাৰিত লোকসকলে চৰকাৰক ধন্যবাদ জনাই ইয়াৰ পৰা গুচি যাব লাগে এইখন চৰকাৰৰ কাৰোৰে প্ৰতি মায়া মোহ নাই মাত্ৰ 200-300 পৰিয়ালক উচ্ছেদ কৰিলে একো সমস্যা নহয় মাটিৰ মালিক নোহোৱা মানুহে বেলেগক বিক্ৰী কৰিছিল মাটি এইদৰে দায়খৰা আৰু চূড়ান্ত অসংবেদনশীল মন্তব্য প্ৰকাশ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম বহাজনে তাৰমানে ভূমিহীন নাছিল নহ'লে তেওঁ কিয় বেলেগক বিক্ৰী কৰিব বদৰুদ্দিন আজমলে কি কৰিব মাটিখিনি লৈ ঘৰ বনাবতো নোৱাৰে কিছুমান মেডি পট্টাত আছে তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক আৰ্থিক সাহাৰ্য এটাও আমি দি দিম কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয় মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাব চৰকাৰী মাটিত বহি থাকিলে এইটো উচ্ছেদ নহয় গভৰ্ণমেণ্টে নটিচ দিয়াৰ লগে লগে উঠি যাব লাগে হয় আমি ভুলতে আছিলোঁ চৰকাৰে ইমান দিন আমাক থাকিব দিলে আমি ধন্যবাদ জনালোঁ 10 বছৰতো থাকিব দিয়া হ'ল এতিয়া প্ৰশ্ন হয় এইদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মায়ামোহ নাই আৰু মাত্ৰ 200-300 পৰিয়াল বুলি কোৱাৰ অৰ্থ কি কি সূচাই এজন মুখ্যমন্ত্ৰীৰ এই ধৰণৰ বক্তব্যই এইখন দেশৰ এইসকল উচ্ছেদিত লোকৰ ভূত লৈয়ে নিৰ্বাচন জিকি ৰাইজৰ অভিভাৱক হৈ পৰা চৰকাৰৰ সঁচাকৈয়ে মায়ামোহ নাই নেকি সাধাৰণ জনতাৰ প্ৰতি তেন্তে কাৰ প্ৰতি আছে চৰকাৰৰ মায়ামোহ কেৱল ধনিক গোষ্ঠী তথা বৃহৎ পুঁজিপতিৰ প্ৰতিয়েই চৰকাৰৰ মায়ামোহ থাকে নেকি মুখ্যমন্ত্ৰীৰ এই ভাষ্যৰ পিছত এইদৰে এতিয়া ভাবিবলৈ বাধ্য হৈ পৰিছে ৰাজ্যৰ সাধাৰণ লোক আনহাতে মাত্ৰ 200-300 পৰিয়াল বুলি কৰা পাতল মন্তব্যই কি সূচায় 200-300 পৰিয়াল চৰকাৰৰ ভোটৰ অংকৰ বাবে তাকৰ হ'লেও 200-300 পৰিয়ালৰ লগত জড়িত হৈ আছে হাজাৰ হাজাৰ সপোন হাজাৰ হাজাৰ ভৱিষ্যত ৰাইজে ভোট দি শাসনৰ ভাৰ জাপি দিয়া চৰকাৰখনৰ কেৱল 200-300 পৰিয়ালৰেই নহয় প্ৰত্যেকজন মানুহৰ জীৱন জীৱিকাৰ দায়িত্ব যে চৰকাৰৰ ওপৰত ন্যস্ত সেই কথা কিয় অনুভৱ কৰিব নোৱাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ্য যে শিলখাকুত দীৰ্ঘদিন ধৰি বিভিন্ন সম্প্ৰদায়ৰ খিলঞ্জীয়া লোকৰ লগতে যথেষ্ট সংখ্যক ভূমিহীন মিচিং কাৰ্বি বড়ো ৰাভা সম্প্ৰদায়ৰ লোকেও বাস কৰি আহিছিল গুৱাহাটীত কেইঘৰমান খিলঞ্জীয়াৰ ভূমি উচ্ছেদ কৰিলে মাজুলী লখিমপুৰ বা ধেমাজিৰ মিচিং অধ্যুষিত এলেকাৰ নিৰ্বাচনত একো প্ৰভাৱ নপৰিব বুলি জানিয়েই নেকি এইদৰে অহংভাৱপূৰ্ণ মন্তব্য আগবঢ়ালে বহু বল্কি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাৰ হাতলৈ যাব শিলখাকুৰ জলাশয়ৰ ভূমি সঁচাই তাত মনোমোহা বিল হ'বগৈ নে সেই মাটিক গতাই দিয়া হ'ব পুঁজিপতি বনিয়াক সকলোৰে মুখে মুখে এতিয়া একেটাই প্ৰশ্ন উল্লেখ কৰি থওঁ সুদীৰ্ঘ বছৰ ধৰি গুৱাহাটী মহানগৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী হৈ আছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইমান দিনে মাটিৰ মালিক নোহোৱা স্বত্বেও চৰকাৰী মাটি বেচা কিনা কৰি থকা সেইসকল দালালৰূপী লোকৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰে আনকি এতিয়াও কিয় চৰকাৰী ভূমি বিক্ৰী কৰা লোকসকলৰ বিৰুদ্ধে তদন্ত কৰাৰ কথা ঘোষণা কৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ্য যে 2008 চনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ প্ৰতাপী মন্ত্ৰী হৈ থকাৰ কালতে হেঙৰাবাৰী আৰু 6 মাইলৰ ওচৰত অৱস্থিত শিলখাকু বিলক এক সুৰক্ষিত জলাশয় হিচাপে ঘোষণা কৰিছিল আৰু অঞ্চলটোৰ প্ৰায় 1800 বিঘা মাটিত কোনো নিৰ্মাণ বা বসতি নিষিদ্ধ কৰিছিল সেয়ে এতিয়া আমি প্ৰশ্ন কৰিবলৈ বাধ্য 2008 চনতে আইন আনি 14 বছৰে কি কৰি আছিল হিমন্ত বিশ্ব শৰ্মাই হঠাৎ সৰব হৈ পৰাৰ অন্তৰালত আছে নেকি কিবা ৰাজনীতি বা ৰহস্য উচ্ছেদ হৈছে ভাল কথা
কিন্তু সরকারি মাটিত অবৈধভাবে ঘর বাড়ি সাজি থাকিবলে লওঁতে প্রশাসনের সংশ্লিষ্ট বিভাগ সমূহে ইমান দিনে দেখা নাছিল নে? এটেনশন মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া, কিয় অতদিনে চকু দিয়া নাছিল সংশ্লিষ্ট বিভাগ সমূহ ক্রমে GMDA আর GMCA? জলাশয় ভূমিত বৃহৎ অট্টালিকা নির্মাণের বাবে GMCA কিয় অনুমতি দিছিল? জলাশয়ত নির্মাণ করা গৃহর বাবে কিয় দিয়া হয়েছিল হোল্ডিং নম্বর? তার বাবে সংশ্লিষ্ট বিভাগের বিষয়া কর্মচারী দোষী নহয়নে? খিলঞ্জীয়া মানুষের উপর খিলঞ্জীয়ার সরকারের এনে দুর্মম অত্যাচার আমি কেউ দেখা নাছিল। যিখিনি মানুষ উচ্ছেদ করেছে আটাইখিনি খিলঞ্জীয়া মানুষ, এই মানুষখিন যদি সরকারি ভূমিত আসিল হোল্ডিং নম্বর GMCA কেনকে পালে এই প্রশ্নবর কিন্তু এটা উত্থাপিত আছে। এই কামবিল কোনে করেছে? অকল এইখিনি মানুষক অবৈধ বলে উচ্ছেদ করিয়ে সরকারে এইখিনিতে শেষ করবনে? যখন হোল্ডিং নম্বর দিয়েছিল সেই GMCA বিষয়া কর্মচারী সকল কিন্তু রেহাই দিব নয়, সেয়াই নহয়। ইয়াত যখন ইয়ার মাটি বিক্রি করেছিল সেই মানুষবিলাকে ধরক, আজি সরকারি ভূমি যদি কোনোবাই অবৈধভাবে বাস করে আছে হয় সরকারি তালুক উচ্ছেদ করক, আমার কবলগিয়া নাই, কিন্তু বিকল্প সংস্থাপনের ব্যবস্থা করক। সংশ্লিষ্ট বিভাগের বিষয়া কর্মচারীর বিরুদ্ধে কিবা ব্যবস্থা লবনে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া? আপনি যেতিয়া মাটির দালালর বিরুদ্ধে রাজ্যজুড়ি অতর্কিতে অভিযান চলাইছিল, তেতিয়া শিলসাগর জলাশয়ের মাটি বিক্রি করা দালাল সমূহ আপনার চালনীত উঠা নাছিল কিয়? সাধারণ লোকক কৌশলে সরকারি মাটি বিক্রি করা দালালকিটা আপনার গৃহ বিভাগের বিচারি উলিয়াবলে সাহস হবনে? তরল আর অহংকারী মন্তব্য নহয়, এতিয়া এই সমূহ প্রশ্নের হে উত্তর বিচারিছে উচ্ছেদিত জনতার লগতে অসমৰ সচেতন নাগরিকে। ভিডিও জার্নেলিস্ট পার্থপ্রতিম বরদলৈ সহযোগত কুকিল শইকীয়া আর কল্পজ্যোতি শইকীয়ার প্রতিবেদন, নর্থ ইস্ট নাও।